চাঙিত তুলি চিকিৎসালয়লৈ কঢ়িয়ালে ৰোগীক। সমাগত ৰাস উৎসৱ, মাজুলীত পথৰ দুৰৱস্থা, মুখ্যমন্ত্ৰীৰ সমষ্টিতেই গড়কাপ্তানী গভীৰ নিদ্ৰাত। চৰকাৰে পৰিৱৰ্তনৰ শ্লোগান দিছে যদিও কিছুমান দৃশ্য স্পষ্ট কৰে ৰাইজৰ দুৰ্দশা। মাজুলীৰ দৃশ্য এয়া। চাঙিৰে ৰোগীক কঢ়িয়াইছে ৰাইজে। পথৰ দুৰৱস্থাৰ বাবেই মলা পিন্ধা মিচিং গাঁৱৰ মিগাং মিলি নামৰ এই যুৱকজনক এনেদৰে নিয়া হৈছে চিকিৎসাৰ বাবে। ট্ৰেক্টৰৰ পৰা পৰি আহত হোৱা যুৱকজনক চিকিৎসালয়ত নিয়াৰ বাবে নাছিল এম্বুলেঞ্চ যোৱা পথ। লক্ষীমপুৰ মাজুলীৰ সীমামূৰীয়া এই গাঁওখনৰ ৰোগীৰ বাবে এতিয়া চাঙিয়ে এম্বুলেঞ্চ। আজিয়ে নহয়, আচলতে বহুবাৰ ঘটিছে আৰু সেই এনেধৰণৰ ঘটনা পুনৰাবৃত্তি হৈ আছে। তাৰ একমাত্ৰ যদি কাৰণ বুলি আমি যদি অভিযুক্ত কৰিব পাৰোঁ, তেনেহ'লে জনপ্ৰতিনিধিসকলৰ যি মনোভাৱ যে তেওঁলোকে সেই অঞ্চলটোক বিশেষকৈ লোহিতখাবলী আঞ্চলিকৰ লখিমপুৰ বিধানসভা সমষ্টিৰ লোহিতখাবলী আঞ্চলিকৰ বৰালিমৰা আৰু মাজুলী যিটো সংযোগী ঘাট, সেই ঘাটৰ যি দুৰৱস্থা বা যাতায়াত ব্যৱস্থাৰ যি দুৰৱস্থা, সেই দুৰৱস্থাক আচলতে নিজেই চালেহে বুজি পোৱা যায় তাৰ বাস্তৱ ছবিখন কেনেকুৱা। বৰালিমৰাৰ পৰা 7 কিলোমিটাৰ দূৰত্বৰ চিলাকলালৈ প্ৰাথমিক চিকিৎসাৰ বাবে চাঙিত তুলি নিয়া হয়। এনে চৰম দুৰ্দশাত ভোগা ৰাইজে শীঘ্ৰে ৰাজপথ উন্নয়নৰ দাবী কৰিছে। চিলাকলা প্ৰাথমিক চিকিৎসা কেন্দ্ৰৰ পৰা পিছত তেওঁক যোৰহাট মেডিকেললৈ প্ৰেৰণ কৰে। বৰ্তমানে আহত মিগাং মিলিৰ অৱস্থা সংকটজনক হৈয়ে আছে। মাজুলীৰ পৰা বেদান্ত বৰাৰ ৰিপৰ্ট, নিউজ টাইম অসম।